नमस्कार बंधुसকল स्वागत জনাইছো মোর অনৈতিক বিধলৈ মই এতিয়া উপস্থিত আছো শ্রীমন্ত হংকটে ফংঘৰ নাগাজাংকা বাহনী আঞ্চলিক শাখাৰ হৰিগৃহত ইয়াতে 24 বছৰ যিখনি তিতাবৰ জিলাৰ অধিবেশন ভাগি ইয়াতে অনুষ্ঠিত হ'ব তাকে এখনি আজি আদৰণি সমিতি গঠন কৰা হৈছে তাকে আপোনালোকক মই ভিতৰত গৈ পিনে দেখুৱাম কেনে ধৰণে আজি আদৰণি সমিতিখন গঠন কৰা হৈছে আপোনালোকে হেকলকে ভিডিওটো চাই যাব বুলি মই আশা কৰিম বন্ধুসকল এয়া হৈছে নাগাজাংকা বাহনী আঞ্চলিক শাখাৰ হৰিগৃহ এই হৰিগৃহতে 20 বছৰ অন্তত দ্বিতীয়বাৰৰ বাবে তিতাবৰ জিলা শাখাৰ যিখনি বাৰ্ষিক অধিবেশন এই বাৰ্ষিক অধিবেশনখনি আগন্তক 24 বছৰ আমাৰ ইয়াতে অনুষ্ঠিত হ'ব সেয়া আজি এখনি সাধাৰণ সভা ইয়াত দিয়া হৈছে সাধাৰণ সভাখনিতে আজি আগন্তক অধিবেশনখনিৰ যি আদৰণি সমিতি সেই আদৰণি সমিতিখনৰ মূল এখন কমিটি গঠন হ'ব তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই অলপ দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব বুলি মই আশা কৰিছোঁ আহক এতিয়া মই ভিতৰত গৈ পিনে আপোনালোকক কেনেধৰণে কি কি হৈ আছে তাতে আপোনালোকক দেখুৱাই আছোঁ গতিকে মোৰ আজি মন কৈছে গামোচা কথা কওঁতে সেই স্মৃতিটো মোৰ মনলৈ আহিলে গতিকে আপুনি পোৱা গামোচাখন কাৰ পৰা ডিলিট কৰিব আৰু আপোনাৰ সৃষ্টিৰে যে কাৰ পৰা ডিলি শোভাবৰ্ধন কৰিব সেইটো চাই আপুনি আনন্দ লাগিব গতিকে গুৰুজনে কেতিয়া বিজ্ঞাপনী বস্তু কৈছিলে আপুনি মই আজি তাত ক'ব নাজানো কি নহ'ব আগন্তক যিখনি অধিবেশন সেই অধিবেশনখনিৰ কাৰণে সঙি অনাসঙি একত্ৰিত হৈ এখনি আদৰণি সমিতি গঠন কৰা হৈছে তাকে মই বিষয়ববীয়াসকলৰ এই নাম ক'বলৈ বিচাৰিছোঁ সভাপতি হৈছে উমা সোণোৱাল বাপ সম্পাদক হৈছে বিমান চুতীয়া বাপ উপসভাপতি হৈছে ডম্বৰু চুতীয়া বাপ আৰু সহকাৰী সম্পাদক ৰূপৰাম কোঁৱৰ বাপ এইকেইজনে আমাৰ আগন্তক যিখনি অধিবেশন সেই অধিবেশনখনিৰ মূল আদৰণি সমিতিৰ বিষয়ববীয়া তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাইছোঁ আৰু তেখেতলোকো আজি এই ভিডিঅ' এই নাম হৰিগৃহতে তেখেতলোককো এই সেৱা ধৰিবৰ বাবে অনুৰোধ জনাইছে ইয়াত তেখেতলোকে সেৱা ধৰিবলৈ আগবাঢ়ি গৈছে সমস্তজনে ভাগি ধৰাইছে আৰু আমি আপোনাক মহামহন্তে কিছু মজুৰিৰ কাৰণে নিৰ্বাচিত কৰি দিছে আপোনাসকলৰ সমস্তজনৰে সহায় সহযোগিতা একান্তভাৱে কামনা কৰি আমি আমাৰ ওপৰত আৰোপণ কৰা দায়িত্বসমূহ আপোনাসকল মহামহন্তৰ কৃপা আৰু ভগৱন্তৰ কৃপাৰ বলেৰে এই অৱস্থান লাগি সম্পূৰ্ণভাৱে অনুষ্ঠিত কৰিব লাগে আগবঢ়াই মেলিবাৰ প্ৰচেষ্টা আগবঢ়াব তাকে আমরা হয়ে অপূর্ণ দায়িত্ব আমি গ্রহণ করি বন্ধুসকল মই এতিয়া আহি ঘৰ পালোহি আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু অধিবেশনৰ প্ৰতিটো খবৰ পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ।